এনেকৈয়ে ঘন কুঁৱলীৰ মাজত হেৰাই গৈছিল অভিশপ্ত হেলিকপ্টাৰখন। কেমেৰাত বন্দী হৈ ৰল অভিশপ্ত MI-17 হেলিকপ্টাৰখন ভূপতিত হোৱাৰ ঠিক আগমুহূৰ্তৰ দৃশ্য। আকাশত তেতিয়া ঘন কুঁৱলী আৰু তাৰ মাজতে লুকা ভাকু খেলি হেৰাই গৈছিল দেশৰ প্ৰতিৰক্ষা মুৰব্বী বিপিন ৰাৱাত, পত্নী মধুলিকা ৰাৱাতসহ 13 জনৰ প্ৰাণ লোৱা অভিশপ্ত হেলিকপ্টাৰখন। এক বিকট কৰ্কশ শব্দ হৈছিল, আতংকিত হৈ পৰিছিল নীলগিৰি পাহাৰৰ আন এটা দিশে থকা এই পৰিয়ালটো। দেশ কঁপোৱা এই শোকাবহ ঘটনাৰ পিছত বৃহস্পতিবাৰে পুৱা সংসদৰ উভয় সদনত বিবৃতি প্ৰদান প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ। जिन लोगों की दुर्भाग्यपूर्ण मौतें हुई उनमें चीफ ऑफ डिफेंस स्टाफ और उनकी धर्मपत्नी श्रीमती मधुलिका रावत, उनके रक्षा सलाहकार ब्रिगेडियर लखविंदर सिंह लिडर, स्टाफ ऑफिसर लेफ्टिनेंट कर्नल हरजिंदर सिंह और एयर फोर्स हेलीकॉप्टर क्रू समेत आर्म्ड फोर्सेस के अन्य 9 लोग शामिल हैं। ग्रुप कैप्टन वरुण सिंह वेलिंगटन के मिलिट्री हॉस्पिटल में लाइफ सपोर्ट पर हैं। ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে এয়াৰ মাৰ্শাল মানৱেন্দ্ৰ সিঙৰ অধ্যক্ষতাত গঠন কৰি দিছে তদন্ত কমিটি। এই দুৰ্ঘটনাৰ সম্বন্ধে ইণ্ডিয়ান এয়াৰ ফৰ্চ দ্বাৰা এয়াৰ মাৰ্শাল মানৱেন্দ্ৰ সিং কি অধ্যক্ষতামে এক ক্ৰাইজ সাৰ্ভিচ ইনকোৱাৰী কে ভি আদেশ দে দিয়ে গয়ে। ইনকোৱাৰী টীম কে অফিচাৰ্ছ নে কল হি ৱেলিংটন পহুঁচ কৰ আপোনা কাৰ্য ভি প্ৰাৰম্ভ কৰ দিয়া। CDS ৰাৱাতসহ নিহত আটাইকেইজনৰ পাৰ্থিৱ শৰীৰ বৃহস্পতিবাৰে সন্ধিয়া দিল্লীলৈ অনাৰ পিছত সপত্নীক ৰাৱাতৰ অন্ত্যেষ্টিক্ৰিয়া শুকুৰবাৰে গৃহৰাজ্য উত্তৰাখণ্ডত সম্পন্ন হ'ব। চীফ অফ ডিফেন্স ষ্টাফ কা অন্তিম সংস্কাৰ ফুল মিলিটাৰী অনাৰ্ছ কে সাথ কিয়া জায়েগা অৰ অন্য সভি মিলিটাৰী পাৰ্চনেল কা অন্তিম সংস্কাৰ ভি এপ্ৰোপ্ৰিয়েট মিলিটাৰী অনাৰ কে সাথ কিয়া জায়েগা। ইফালে বৃহস্পতিবাৰে পুৱাৰ ভাগতে দুৰ্ঘটনাস্থলীৰ পৰা উদ্ধাৰ হৈছে অভিশপ্ত হেলিকপ্টাৰখনৰ ব্লেক বক্স। এই ব্লেক বক্সত আবদ্ধ হৈ ৰোৱা তথ্যৰ ভিত্তিতে আৰম্ভ হৈছে তদন্ত প্ৰক্ৰিয়া। পুৱা দুৰ্ঘটনাস্থলীত উপস্থিত হয়গৈ এয়াৰ চিফ মাৰ্শাল ভি আৰ চৌধুৰী। বৃহস্পতিবাৰে পুৱাৰ ভাগত জেনেৰেল ৰাৱাতসহ অন্যান্যসকলৰ কফিন অনা হয় মাদ্ৰাছ ৰেজিমেণ্টেল চেণ্টাৰলৈ। অন্যান্যসকলৰ লগতে শেষ শ্ৰদ্ধা নিবেদন কৰে তামিলনাডুৰ মুখ্যমন্ত্ৰী এম কে ষ্টেলিনে। ইফালে ভাৰতবৰ্ষৰ প্ৰতিৰক্ষা মুৰব্বীগৰাকীকে ধৰি 13 জন নিহত হোৱা শোকাবহ দুৰ্ঘটনাটো সন্দৰ্ভত বিবৃতি প্ৰদান কৰিছে পেণ্টাগনে। প্ৰেছ সচিব জন কিৰ্বিয়ে এই বিবৃতিৰ জৰিয়তে নিহতসকলৰ পৰিয়াল তথা ভাৰতীয় সেনাৰ প্ৰতি গভীৰ সমবেদনা জ্ঞাপন কৰিছে। ডিফেন্স সেক্রেটারি এক্সটেন্ডস আৰ ডিপেষ্ট কন্ডোলেন্সেস টু দ্য ৰাৱাত ফেমিলি, দ্য ইণ্ডিয়ান মিলিটারি এণ্ড দ্য পিপল অফ ইণ্ডিয়া আফটাৰ দ্য ট্ৰেজিক ডেথ অফ ইণ্ডিয়াছ চিফ অফ ডিফেন্স ষ্টাফ জেনেৰেল ৰাৱাত। নেচনেল ডেস্ক ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।